জনাই স্টুডিওত মই জাহ্নবী নির্মিয়মান চারি লেন যুক্ত পথত সংঘটিত হৈছে ভয়ংকর দুর্ঘটনা এখন এলটো বাহনে প্রচণ্ড খুন্দা মারে রখাই থোৱা রুলারত যার ফলত ছয়জনকৈ শ্রমিক আঘাতপ্রাপ্ত হওয়া বুলি জানিব পৰা গৈছে ঘটনা কেন্দ্র করে সৃষ্টি হয় উত্তপ্ত পরিস্থিতি লৈ আহিছে মুহূর্তৰ সবিশেষ নির্মিয়মান চারি লেন যুক্ত পথত সংঘটিত হৈছে ভয়ংকর পথ দুর্ঘটনা নির্মিয়মান অবস্থা থাকা পথত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হৈছে পথৰ ওপৰত ৰখাই থোৱা ৰুলাৰত প্ৰচণ্ড খুন্দা মাৰে এল্টো বাহনে পথ নিৰ্দেশনা নথকাৰ বাবে ভুল পথেৰে আহে বাহনখন পথ নিৰ্দেশনা নথকাৰ বাবে বাহনখন ভুল পথেৰে যোৱা বুলি জানিব পৰা গৈছে আৰু এই ভয়ংকৰ দুৰ্ঘটনাত ছয়জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে ছয়জনকৈ শ্ৰমিক আহত হৈছে ভয়ংকৰ দুৰ্ঘটনাত তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে গৈ আছিল লোককেইজন আৰু সেই সময়ছোৱাতে এই ভয়ংকৰ দুৰ্ঘটনাত পতিত হয় মৰাণৰ খোৱাঙৰ নিৰ্মিয়মান পথত সংঘটিত হৈছে এই দুৰ্ঘটনা আহত তেজপুৰৰ মাইনুল হক সাইদুল ইছলাম আজিজুল ইছলাম আহত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত লগতে ৰকিবুল ইছলাম হজৰত আলী আৰু জিয়াবুল ইছলাম আহত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত আটাইকেইজন শ্ৰমিক আৰু আটাইকে হাস্পতালত ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ত কামৰ বাবে গৈ আছিল শ্ৰমিককেইজন আৰু সেই সময়ছোৱাতে এই ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত হ'বলগীয়া হয় যাৰ ফলত আহত হয় এই ছয়জনকৈ শ্ৰমিক দুৰ্ঘটনাত পতিত বাহনখনৰ নম্বৰ AR123558 মৰাণৰ খোৱাঙত নিৰ্মিয়মান পথতে এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল চাৰিলেনযুক্ত নিৰ্মিয়মান যি পথ আছে সেই পথৰ ওপৰত ৰখাই থোৱা এখন ৰুলাৰত প্ৰচণ্ড খুন্দা মাৰে এল্টো বাহনে পথ নিৰ্দেশনা কোনো নথকা বুলি অভিযোগ উত্থাপন দিয়া হৈছে পথ নিৰ্মাণকাৰী সংস্থাৰ গাফিলতিৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে আৰু এনেদৰে পথ নিৰ্মাণকাৰী সংস্থা বা পথ নিৰ্দেশনা কোনো ধৰণৰ দিয়া নাছিল যেনেধৰণৰ অভিযোগ উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে পথ নিৰ্দেশনা নথকাৰ বাবে বাহনখন ভুল পথেৰে গৈছে যাৰ ফলত এনেদৰে ভয়ংকৰ দুৰ্ঘটনাত পতিত হ'বলগীয়া হয় আৰু ভুল পথেৰে গৈ এল্টো বাহনখনে খুন্দা মাৰে পথত ৰখাই থোৱা ৰুলাৰত যিহেতু নিৰ্মাণ পথত চাৰিলেনযুক্ত পথ নিৰ্মাণ কৰি থকা আছিল আৰু নিৰ্মাণ কৰি থকা অৱস্থাত থকা যিখন যিটো পথ সেই পথটোৰ ওপৰেৰে গৈছিল এই এল্টো বাহনখন যাৰ পিছত প্ৰচণ্ড খুন্দা মাৰে ৰখাই থোৱা ৰুলাৰত আৰু এই খুন্দাৰ পিছতে ছয়জনকৈ শ্ৰমিক আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে গৈ আছিল লোককেইজন আৰু ডিব্ৰুগড়ত কামৰ বাবে গৈ আছিল শ্ৰমিককেইজন আৰু গৈ থকা অৱস্থাতে এইদৰে ভয়ংকৰ দুৰ্ঘটনাত পতিত হয় যাৰ পিছত ছয়জনকৈ লোক আহত হৈছে বুলি জানিব পৰা গৈছে আহত লোকসকল তেজপুৰৰ মাইনুল হক ছয়দুল ইছলাম আজিজুল ইছলাম ৰকিবুল ইছলাম হজৰত আলী আৰু জিয়াবুল ইছলাম আহত আটাইকে হাস্পাতালত ভৰ্তি কৰোৱা হৈছে ইফালে দুৰ্ঘটনাত পতিত বাহনখন এইদৰে সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে বাহনখনৰ সন্মুখভাগ এইদৰে সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে দুৰ্ঘটনাত পতিত বাহনখনৰ নম্বৰ AR123558 তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে গৈ আছিল আৰু সেই সময়ছোৱাতে সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা যিহেতু চাৰিলেনযুক্ত পথ নিৰ্মাণ কৰি থকা হৈছিল আৰু এই নিৰ্মিয়মান পথত পথৰ কোনো ধৰণৰ নিৰ্দেশনা নাছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু পথ নিৰ্দেশনা নথকাৰ বাবেই বাহনখন ভুল পথেৰে গৈছিল যাৰ পিছত এইদৰে ৰখাই থোৱা ৰুলাৰত এইদৰে প্ৰচণ্ড খুন্দা মাৰে এল্টো বাহনখনে যাৰ পিছত এইদৰে দুৰ্ঘটনাত পতিত হয় আৰু বাহনখনৰ সন্মুখভাগ সম্পূৰ্ণভাৱে এইদৰে বিধ্বস্ত হৈ পৰিছে ভয়ংকৰ দুৰ্ঘটনাত ইয়াৰে সময়ছোৱালৈ ছয়জনকৈ শ্ৰমিক আহত হৈছে আহত শ্ৰমিককেইজন তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে তেওঁলোকে কামৰ বাবে গৈ আছিল আৰু সেই সময়ছোৱাতে এইদৰে দুৰ্ঘটনাত পতিত হয় আহত হ'বলগীয়া হয় ছয়জনকৈ শ্ৰমিক আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ত কামৰ বাবে গৈ থকা অৱস্থাতে সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা মৰাণৰ খোৱাঙৰ নিৰ্মিয়মান পথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত বাহনখনৰ নম্বৰ AR123558 পথৰ ওপৰত ৰখাই থোৱা ৰুলাৰত প্ৰচণ্ড খুন্দা মাৰিছে এই এল্টো বাহনখনে পথ নিৰ্দেশনা নথকা বুলি অভিযোগ উত্থাপন হৈছে আৰু পথ নিৰ্দেশনা নথকাৰ বাবে এইদৰে নিৰ্মিয়মান পথেৰে বা ভুল পথেৰে এইদৰে যায় বাহনখন যাৰ পিছতে এল্টো বাহনখনে এই ৰখাই থোৱা ৰুলাৰখনত প্ৰচণ্ড জোৰে খুন্দা মাৰে যাৰ পিছত সম্পূৰ্ণভাৱে বিধ্বস্ত হৈ পৰে বাহনখন লগতে বাহনত থকা ছয়জনকৈ শ্ৰমিক আঘাতপ্ৰাপ্ত হয় তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে গৈ আছিল শ্ৰমিককেইজন কামৰ বাবে গৈ থকা অৱস্থাতে সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা মৰাণৰ খোৱাঙৰ নিৰ্মিয়মান পথত সংঘটিত হৈছে এই দুৰ্ঘটনা আহত লোককেইজন তেজপুৰৰ মাইনুল হক ছয়দুল ইছলাম আজিজুল ইছলাম ৰকিবুল ইছলাম হজৰত আলী আৰু জিয়াবুল ইছলাম বুলি জানিব পৰা গৈছে
মৰাণ আৰু খোৱাঙৰ মাজৰ মাধকলি ৰাস্তাত যিটো এন এছ ডি এলে যিটো ৰাষ্ট্ৰীয় ফুলেনযুক্ত যিটো কোম্পানীয়ে বনাই আছে তেখেতলোকৰ কাণ্ডজ্ঞানহীনতাৰ বাবেই আজি তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে আহি থকা এতিয়া ছয়জনীয়া যাত্ৰী আজি দুৰ্ঘটনা সংঘটিত হয় আৰু এই দুৰ্ঘটনা সংঘটিত হোৱাৰ গুৰুতৰভাৱে আহত হৈছে সংকটজনক অৱস্থাত আছে বুলি আমি জানিব পাৰিছোঁ কিন্তু এটা কথা লক্ষণীয় বিষয় যে তেখেতলোকে কাম কৰি থকা অৱস্থাত কোনো প্ৰটেকশ্যন দিয়া নাছিল কিন্তু বাৰম্বাৰ আমি বিভিন্ন সময়ত আমি দেখিছোঁ যে তেখেতলোকে যিটো সময়ত কাম কৰি থাকে ৰাস্তাৰ যি কাম কৰি থাকে এই ৰাস্তাৰ কাম কৰাৰ মাজতে যিবিলাক তেখেতলোকৰ প্ৰটেকশ্যন দিব লাগে এই প্ৰটেকশ্যন দিয়া আমাৰ দৃষ্টিগোচৰ হোৱা নাই আমি এই অকল আজিৰ কথা মই ক'বলৈ যোৱা নাই ইয়াত বিভিন্ন সময়ত ইয়াত দুৰ্ঘটনা পতিত হৈ থাকে গতিকে আমি দাবী জনাইছোঁ টাইম যোৱা পক্ষত বা আমি দাবী জনাইছোঁ তেখেতলোকে কাম কৰিছে এই কামবিলাক তেখেতলোকে এটা শৃংখলাবদ্ধভাৱে কাম কৰিলে যাতে সাধাৰণ জনতাৰ যাতায়াতৰ অৱস্থাত অসুবিধা নহয় যাতে এনেকুৱা ধৰণৰ পুনৰ দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে আমি দাবী জনাইছোঁ আৰু আমি এটা কথা আমি ইয়াৰ লগতে সংলগ্ন কৰি যাবলৈ বিচাৰিছোঁ যে তেখেতলোকে যি ৰাস্তাৰ নিৰ্মাণ কাৰ্য চলাই আছে এই ৰাস্তাৰ বহুতো বিসংগতি আমি দেখা পাইছোঁ গতিকে এই কথাখিনিও অসম চৰকাৰ তথা ভাৰত চৰকাৰে ইয়াৰ দৃষ্টিগোচৰ কৰিবৰ কাৰণে আমি আহ্বান জনালোঁ আমি আহি কিনে দেখি মাত্ৰ দেখি পালোঁ মানে গাড়ীখন ইয়াত এক্সিডেণ্ট হোৱা তাতে আহি কিনে আমি দেখিলোঁ যে মানে নহয় ইয়াত ছজন মানুহ মানে দুখ পাইছে আৰু তাৰ আগত যিসকল প্ৰতিৰক্ষক আছিলে তেওঁলোকে দেখিছে কি ধৰণৰ এক্সিডেণ্ট হ'ল কিন্তু আমি আহি কিনে দেখিলোঁ তাৰ ছজনৰ মাজত প্ৰায় চাৰিজনৰ অকণ সংকটজনক অৱস্থা মানে আৰু বিশেষকৈ যিজনে ড্ৰাইভিং কৰি আছিলে চলাই আছিলে তেখেতৰ মানে অকণ বুকুটো দুখ পাইছে আৰু মুখেৰে তেজ গৈ আছে মানে তেওঁ অকণ সংকটজনক হৈছে আৰু এজনৰ ভৰিও ভাঙিছে আৰু তেওঁলোকে আহি আছিলে মানে তেজপুৰৰ পৰা অৰুণাচললৈ কিবা কাম মিস্ত্ৰী কাম কৰে চাগে তেওঁলোকে কামলৈ যাবৰ কাৰণে আহিছিলে আৰু মই এইটো ৰাস্তাৰে 6টামান বজাত পাৰ হৈছোঁ ইয়াত কোনো ধৰণৰ তেনেকৈ একো দেখা নাই আৰু উভতি আহোঁতে দেখোঁ যে মানে ইয়াত এনেকৈ এটা কণ্ডিশ্যন হৈ আছে এইটো এল্ট্ৰ' এইখন হেৰি মানে ৰাস্তা পি ডাব্লিউ ডিৰ মানে ৰখাই থোৱা গাড়ীত তাতে ৰৈ থকা গাড়ী এখন মানে এক্সিডেণ্ট এইটো ৰাস্তাটো আজি বহুত দিনৰ পৰা কাম চলি আছে আৰু এইখিনি আধৰুৱা হৈ আছে এইখিনি কাম যদি উলিয়াই দিয়ে তেনে এনেকুৱা ধৰণৰ সংকটজনক মানে দুৰ্ঘটনাৰ পৰা মানুহ অকণ ৰক্ষা পাব মানে অতি সোনকালে এইখিনি কাম যদি আজৰি কৰি দিয়ে তেনেহ'লে আমাৰ মানে ৰাইজে মানে অকণ সুখ হওক।